आपन डिम्पु गगoi नाমৰ চেনেললৈ স্বাগতম। আজি আমি কথা পাতিবলৈ আহিছো কিছুমান মক্কেলৰ ওপৰত। যেনেকৈ পাগলখানা থাকে ঠিক তেনেকৈ মানে মক্কেলৰ খানা এটা বনিবলৈ গৈ আছে মানে বনিলে বুলি ক'ব পাৰি। ইয়াত বহুতো মক্কেলে বৰ্তমান ৰেজিষ্ট্ৰেচন কৰি দিলে আৰু ৰেজিষ্ট্ৰেচন কৰিবলৈ আপোনাৰ ফেচবুক আইডিটো হ'লেও হয় নহলে আপোনাৰ নম্বৰৰ পৰাও মানে ৰেজিষ্ট্ৰেচন কৰিব পাৰি। এতিয়া খানাটোৰ নাম হ'ল মিউজিকেলি নামৰ এপটো। মই তেনেকৈ সকলো মিউজিকেলি ইউজাৰক ক'বলৈ যোৱা নাই কথাটো। এইকেইজন মিউজিকেলি ইউজাৰক ক'ব বিচাৰিছোঁ যিকেইজনে মক্কেলৰ সীমা পাৰ কৰা আছে। মানে মক্কেলৰ এটা সীমা থাকে, সেই সীমাটো পাৰ কৰাই দিছে সিহঁতে। এতিয়া সেই মক্কেলকেইজনক মানে কিছুমান মক্কেলক মই দেখাইছোঁ ভিডিঅ'টোত, আপোনালোকে চাওক। কেনেকুৱা লাগিলে জনাব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। ফাৰ্ষ্ট কথা ই হাঁহ পায় ইয়া হাঁহি চাওক। মই হাঁহ পালোঁ মই এতিয়া ভূত বনিম বোলে। ভূত বনাৰ পাছত ই লগে লগে চক খালে এইজন। ই অলপ কিবা এটা গম পাইছে, কিন্তু আচল কথা কি জানে? এই বগাজনে চব জানে, শুই থাক একো নাই, ভিডিঅ' চলি আছে। তাৰপিছত বোপাই যেতিয়া গোটেইখিনি কথা গম পায় সকলোৱে, তই আমাৰ পৰম দোষ ভাই, জমাই দিয় দেই, ভিডিঅ'ৰ কাৰণে কুচবি কৰিছোঁ, মক্কেল বনালোঁ আৰু চবক। চাহ মোতকৈ ডাঙৰ বুকু নাই চালা মোতলৈ ডাঙৰ বুকু নাই চালা। তই ক'ত পাই এতিয়া জুখি ৰখাব নোৱাৰ। চাবি নেকি মোৰ বুকু? চাবি চাহ মোৰ বুকু চাহ। এতিয়া গম পাইছ মোক কিমান তাগত আছে? লৈ ল এতিয়া মোৰ বুকু চকুটো তই দেখিলিয়ে চালা। লৈ ল মোক এতিয়া কিমান তাগত বৰ গম পাবি। ফাৰ্ষ্ট অফ অল গোটেইকেইটা দেখিবলৈ নাৰিকল তেলৰ টেমাৰিকেইটা নিচিনা। তাৰপিছত চকু পজিশ্যনলৈ চাওক গোটেইকেইটালৈ। দেখো বগাটোক চাওক, দেখো কাটিলে এই ওলালে নাৰিকল। দে হাঁহি চোৱা তাৰ মুখত হাঁহি যে কেৱল নাৰিকল টেমাকেইটাৰ নিচিনা গোটেইকেইটা চালা কাম নাই। ছোৱালীৰ পাবলৈ মহিমা যাবলৈ মন যায় বান্ধৈ নাগালেণ্ড। ফাৰ্ষ্ট কথা ইয়াক এজনী বগা ছোৱালী লাগে। বগা ছোৱালীটো এতিয়া পাই গ'ল ইয়াত। এতিয়া ই যাম কৈছিলে নাগালেণ্ড কহিমাত বগা ছোৱালী চাম বুলি। এতিয়া তই নাগালেণ্ড কহিমাত যাব নালাগে। তই নাগালেণ্ড কহিমালৈ যাবলৈ তোৰ যিমান ভাড়া লাগে সিমানখিনি ভাড়া তই টকাটো গোটাই 2-3টা ফেয়াৰ হেণ্ডচাম ক্ৰীম নহ'লে ফেয়াৰ এণ্ড লাভলী ক্ৰীম মানে ফেচ ৱাছ ল'বি আৰু লৈ পিনে মুখখনত ঘঁহি বগা হৈ ল'বি, যাতে তোৰ কাৰণেও তেতিয়া ছোৱালীবোৰে গাই বগী ল'ৰাবোৰ চাবলৈ মন যায় বোলে। তাৰ চাৱনী বেটা নটখট। এই ছোৱালী চাওক মোৰ ফালে চা, মোৰ চুলিকেইটা চা কেনেকুৱা লাগিছে, আৰু মোৰ দাঁতকেইটা বিশেষকৈ মোৰ দাঁতকেইটা চা কিমান উজ্জ্বল। চাওক নেচাওঁ নাই কি মোৰ দাঁতকেইটা চা, মোৰ চুলি চা, মই ইমান ধুনীয়া। আই লাভ ইউ ক'লোঁ তোক, আই লাভ ইউ ক'লোঁ। মোক মাৰিলি ভাল, তোক মই ভাল পাওঁ কৈছিলোঁ একো মেকআপ নকৰিছিলোঁ মাৰিলি। তোক মই চাই ল'ম, তোৰ নিচিনা 100জনী পতাম, মিউজিকেলি এপত ভিডিঅ' বনাম। আজিৰ পৰা গম পাবি তই মোক মাৰা চৰটো। ফাৰ্ষ্ট কথা হিৰো আলমৰ পাছত তুমিয়ে এজন অসমৰ প্ৰখ্যাত দেই, যিয়ে ডাইৰেক্ট চিগাৰেট জ্বলাই পিনে খাইছা। ছোৱালীবোৰে মোক ভাল পাবই লাগিব, কাৰণ মই মিউজিকেলি ইউজ কৰোঁ। মিউজিকেলিত মই বহুত ভাল গান গাওঁ, যি গানত ছোৱালীবোৰ মোৰ পাগল হৈ যায়। মই মিউজিকেলি এপত যিটো চিঞৰ মাৰোঁ, তোৰ নিচিনা 100জনী মোৰ কাৰণে পাগল। তই এতিয়া পাগল হ নহয়, এইটো তোৰ কথা। মোক ভাল পাওঁ নাপাওঁ তোৰ কথা হয়, গম পালি ন? মই কিন্তু ছোৱালী চামেই দেই। সৰুৰ পৰা মোৰ আশা আছিল ছিংগাৰ হ'ব নোৱাৰিলোঁ। সেইকাৰণে মিউজিকেলি এপটো আহিল, বৰ ভাল লাগিল। ইয়াত মই বহুতো গান গাই ছোৱালী ফিদা কৰিব পাৰিছোঁ, আৰু মোৰ হেয়াৰ ষ্টাইল দেখিলেতো ক'বই নালাগে, ছোৱালী এনেই ফিদা হৈ যায়। বৰ্তমান মই এজন মিউজিকেলি ছিংগাৰ। এয়া দেখিছেনে মই গান গোৱাৰ লগে লগে কেনেকৈ মোক ছোৱালীবোৰে চাব ল'লে। যদি মই বলিউড হলিউডত গান গোৱা হ'লে আজি মোৰ কিমান ফেন হ'লে ক'ব নোৱাৰি। এতিয়াও মই মিউজিকেলি বহুত ফেন পাইছোঁ, বহুত শ্বেয়াৰ পাইছোঁ, বহুত লাইক পাইছোঁ। মিউজিকেলি কথা কোনোবাই বেয়াকৈ ক'লে মনটো দুখেই লাগে, কাৰণ মিউজিকেলিৰ পৰাইতো মোৰ নিজৰ চিনাকিটো পাইছোঁ আজি।
সেইকাৰণে মিউজিকেলি কথা বেয়াকৈ নক'ব বহুত দুখ লাগে মোৰ এতিয়া মোক ছোৱালীবোৰো পাত্তা দিছে কালি পৰহি কাৰোবাৰ ষ্টেটাছো হৈছোঁ Are you single? ইয়েস আমি সিঙ্গেল এতদিনে মনের আশা পূরণ হয়েছে সুন্দরী মেয়ে একটা আমার প্রেমে পড়েছে আমি সিঙ্গেল নাকি ডাবল এটা জানতে চেয়েছে আমার সাথে ঘর বাঁধার স্বপ্ন দেখেছে তোমার সাথে করব আমি সৰুৰ পৰা ডান্সাৰ হোৱা আশা আছিল ডান্সাৰ হ'ব নোৱাৰিলোঁ DIDটোক গৈছিলোঁ চিলেকশ্যন নাপালোঁ এতিয়া মই মিউজিকেলিতে ডান্স কৰোঁ মই এজন মিউজিকেলি ডান্সাৰ হয় এতিয়া মোৰ ডান্স চোৱা মই ডান্স মৰাৰ আগত কি কৰোঁ কৈছোঁ ফাৰ্ষ্ট কথা মই যেতিয়া ডান্স মাৰোঁ মৰাৰ আগত মই এণ্ট্ৰিটো চাওঁ মই কেনেকৈ মাৰোঁ গলাৰকেইটা উঠাই লওঁ প্ৰথম এনেকৈ গলাৰ উঠাই দাঁতকেইটা খুলি চকুকেইটা চুলিটো দেখাওঁ আৰু ছোৱালী ফিদা মই যেতিয়া ডান্স কৰোঁ সদায় মোৰ কাষত এজনী ধুনীয়া ছোৱালী বহি থাকিবই আৰু মই মিউজিকেলি তৰফৰ পৰা মিউজিকেলি ডান্সাৰ এৱাৰ্ডো পাইছোঁ বহুত তৰফৰ পৰা ধন্যবাদ মিউজিকেলি নথকা হ'লে মোৰ টেলেণ্ট মই কেতিয়াও দেখাব নোৱাৰিলোঁ হ'লে মিউজিকেলি কথা বেয়াকৈ ক'লে মোৰো বহুত দুখ লাগে অকল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব কমেণ্টত আৰু কমেণ্ট কৰক আৰু যদি ভিডিঅ'টো চাই ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইকটো কৰক লাইকটো কৰিলে গম পাম ভিডিঅ'খিনি কিমান ভাল হৈছে কি হৈছে যদি বেয়া লাগিছে ডিছলাইকো কৰক ডিছলাইকৰ পৰা জানিব পাৰিম